নমস্কার প্রথম সংবাদলে স্বাগতম স্টুডিওত মই পাপৰি প্ৰথমটো ব্ৰেকিং নিউজ ৰাজ্যত আৰু ছগৰাকী কোভিড ৰোগীৰ মৃত্যু কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে 36 বছৰীয়া স্নেহা মলৰ কোভিড ৰোগী 37 বছৰীয়া লিটু কুমাৰ বৰাৰ মৃত্যু কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে হৰচন্দ্ৰ চহৰীয়া উপেন্দ্ৰ নাথ প্ৰমোদ ৰঞ্জন সাহা আৰু শুভকৰণ দুধেৰিয়াৰ ডেথ অডিট বৰ্ডৰ প্ৰতিবেদন অনুসৰি পুনৰ ছগৰাকী কোভিড ৰোগীৰ মৃত্যুৰ খবৰ আহি পৰিছে ৰাজ্যত আৰু ছগৰাকী কোভিড ৰোগীৰ মৃত্যু হৈছে কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে 36 বছৰীয়া স্নেহা মলৰ কোভিড ৰোগী 37 বছৰীয়া লিটু কুমাৰ বৰাৰ মৃত্যু কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে হৰচন্দ্ৰ চহৰীয়া উপেন্দ্ৰ নাথ প্ৰমোদ ৰঞ্জন সাহা আৰু শুভকৰণ দুধেৰিয়াৰ ডেথ অডিট বৰ্ডৰ প্ৰতিবেদন অনুসৰি পুনৰ ছগৰাকী কোভিড ৰোগীৰ মৃত্যু এইখিনি উল্লেখ কৰিব পাৰি যে অতি কম বয়সীয়া লোকৰ মৃত্যু হৈছে প্ৰায় আমি বিগত দিনকেইটাতো দেখিবলৈ পাইছোঁ যিহেতু বাৰে বাৰে কৈ থকা হৈছিলে যে 10 বছৰতকৈ তলৰ যিসকল লোক আছে যিসকল কণমানি শিশু আছে তেওঁলোকৰ বাবে সমস্যা হ'ব পাৰে বা 60 বছৰৰ ঊৰ্ধৰ কিন্তু দেখিবলৈ পোৱা গৈছে যে সাৱধান কেৱল তেওঁলোকেই নহয় সাৱধান এতিয়া সকলো বয়সৰ লোকেই হ'ব লাগিব কাৰণ কম বয়সীয়া লোকৰ মৃত্যুৰ খবৰ আহি পৰিছে আক্ৰান্ত হৈ কৰোনাত আক্ৰান্ত হৈ 36 বছৰীয়া স্নেহা মলৰ মৃত্যু কোভিড ৰোগী 37 বছৰীয়া লিটু কুমাৰ বৰাৰ মৃত্যু কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে হৰচন্দ্ৰ চহৰীয়া উপেন্দ্ৰ নাথ প্ৰমোদ ৰঞ্জন সাহা শুভকৰণ দুধেৰিয়া ডেথ অডিট বৰ্ডৰ প্ৰতিবেদন অনুসৰি পুনৰ ছগৰাকী কোভিড ৰোগীৰ মৃত্যু হৈছে মুঠ 46 গৰাকী ৰোগীৰ মৃত্যু হৈছে ৰাজ্যত কৰোনা ভাইৰাছৰ ভয়াৱহ ৰূপ ধাৰণ কৰিছে ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা এতিয়া 18,666 গৰাকীলৈ বৃদ্ধি পাইছে মঙলবাৰে কৰোনাত আক্ৰান্ত হৈ মুঠ 859 গৰাকী লোক ইয়াৰে গুৱাহাটীত 627 গৰাকী কৰোনাত আক্ৰান্ত হৈছে মহানগৰীত দ্ৰুত গতিত বৃদ্ধি পাইছে গণ সংক্ৰমণ মহানগৰীত এই পৰ্যন্ত 7,728 গৰাকী কৰোনাত আক্ৰান্ত হৈছে ৰাজ্যত এই পৰ্যন্ত 46 গৰাকী কৰোনাত আক্ৰান্তৰ মৃত্যু হৈছে সুস্থ হৈ ঘৰলৈ উভতিছে 12,173 গৰাকী এতিয়াও চিকিৎসাধীন হৈ আছে 6,444 গৰাকী লোক ৰাজ্যত এতিয়া কৰোনা ভাইৰাছে ভয়াৱহ ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে আৰু কৰোনা আক্ৰান্তৰ সংখ্যা প্ৰতিদিনে দ্ৰুতগতিত বৃদ্ধি পাইছে মুঠ সংখ্যা হৈছে 18,666 গৰাকী এই মুহূৰ্তলৈকে মঙলবাৰে কৰোনাত আক্ৰান্ত হৈছে মুঠ 859 গৰাকী আৰু উল্লেখযোগ্য যে 627 গৰাকী গুৱাহাটীৰ মহানগৰীত এতিয়া দ্ৰুতগতিত বৃদ্ধি পাইছে গণ সংক্ৰমণ এফালে যদি লকডাউন চলি আছে কিন্তু গণ সংক্ৰমণ ৰোধ কৰিব পৰা হোৱা নাই আৰু মহানগৰীত এই পৰ্যন্ত 7,728 গৰাকী লোক আক্ৰান্ত হৈ আছে কৰোনাত ব্ৰেকিং নিউজ হলবৰগাঁও আৰক্ষী চকীত কৰোনাত গণ সংক্ৰমণ 5 গৰাকী আৰক্ষী কৰোনাত আক্ৰান্ত হৈছে 2 গৰাকী ASI আৰু 1 জন কনিষ্টেবল কোভিড পজিটিভ পোৱা গৈছে কৰোনাত আক্ৰান্ত হৈছে ASI বাবুল বৰা শৰ্মিন্দৰ সিং কৰোনাত আক্ৰান্ত কনিষ্টেবল জনতা বৰদলৈ কৰোনাত আক্ৰান্ত হৈছে 2 গৰাকীকৈ বেটেলিয়ান 5 গৰাকী কৰোনা আক্ৰান্ত আৰক্ষীক নগাঁও চিভিলত ভৰ্তি কৰোৱা হৈছে নগাঁওটো এতিয়া দেখিবলৈ পোৱা গৈছে যে আৰক্ষী চকীত আৰক্ষীৰ দেহত যিহেতু কৰোনা সংক্ৰমণ ঘটিছে কোভিড 19 পজিটিভ পোৱা গৈছে আৰু চাৰিওফালে আমি ইতিমধ্যে বিগত দিনকেইটাতো কৈ আহিছোঁ যে বিশেষভাৱে আৰক্ষীৰ লোকসকল এতিয়া কোভিড 19 আক্ৰান্ত হৈছে যিহেতু কোৱা হয় যে কোভিড ৱেৰিয়ৰ আৰক্ষীয়ে হওক বা চিকিৎসকসকলে হওক গতিকে তেনে পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে যে কৰ্মৰত অৱস্থাত থকাৰ সময়ছোৱাতে আৰক্ষী বা চিকিৎসকসকল বেছিভাগে আক্ৰান্ত হৈছে আৰক্ষী যিহেতু আমি জনাই গৈছোঁ হয়বৰগাঁৱৰ খবৰ এইবাৰ হয়বৰগাঁৱৰ আৰক্ষী চকীত কৰোনাত গণ সংক্ৰমণ হৈছে কৰোনাৰ গণ সংক্ৰমণৰ কথা ইতিমধ্যে উল্লেখ কৰিছোঁ আমি 5 গৰাকী আৰক্ষী কৰোনাত আক্ৰান্ত হৈছে তাৰ ভিতৰত 2 গৰাকী হৈছে ASI আৰু 1 জন কনিষ্টেবল কোভিড পজিটিভ পোৱা গৈছে আক্ৰান্তসকল ASI বাবুল বৰা শৰ্মিন্দৰ সিং কৰোনাত আক্ৰান্ত কনিষ্টেবল জনতা বৰদলৈ আক্ৰান্ত হৈছে 2 গৰাকী বেটেলিয়ানো 5 গৰাকী কৰোনা আক্ৰান্ত আৰক্ষী নগাঁও চিভিলত ভৰ্তি কৰোৱা হৈছে অৰ্থাৎ এতিয়া দেখিবলৈ পোৱা গৈছে যে দ্ৰুতগতিত বৃদ্ধি পাইছে কৰোনা সংক্ৰমণ প্ৰায় প্ৰতি ঠাইৰ পৰাই আমি জনাই গৈছোঁ যে কেনেধৰণে বৃদ্ধি পাবলৈ ধৰিছে কোভিড 19 পজিটিভৰ সংখ্যা অৰ্থাৎ কৰোনা আক্ৰান্তৰ সংখ্যা গতিকে তেনে পৰিপ্ৰেক্ষিতত আমি হয়বৰগাঁৱৰ কথা যিহেতু জনাইছোঁ গতিকে আৰক্ষী চকী চেনিটাইজ কৰা হ'ব আৰু যেনেধৰণৰ যিখিনি কাম কৰা হয় পজিটিভ পোৱাৰ পাছত সকলোখিনি কৰা হ'ব প্ৰশাসনৰ তৰফৰ পৰা চেনিটাইজ কৰা হ'ব আৰু লগতে তেওঁলোকৰ সংস্পৰ্শলৈ যিসকল লোক আহিছে তেওঁলোকৰো স্বাব টেষ্ট কৰা হ'ব এই সন্দৰ্ভত আমাক অধিক জনাব আমাৰ সাংবাদিক নীলোৎপলা হয় প্ৰাঞ্জল আমি এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ হৈছে হয়বৰগাঁও আৰক্ষী চকীৰ 3 গৰাকী আৰক্ষীজনৰ আৰু 2 গৰাকী বেটেলিয়ানৰজন সৰ্বমুঠ 5 জনকৈ আৰক্ষীৰ লোক ইতিমধ্যে কোভিড 19 আক্ৰান্ত হোৱাৰ খবৰ পোৱা গৈছে আৰু আমি এটা কথা ক'ব লাগিব 2 গৰাকী ASI এগৰাকী হৈছে শৰ্মিন্দৰ সিং আৰু ASI বাবুল বৰা আৰু কনষ্টেবল জনতা বৰদলৈ আৰু লগতে 2 গৰাকী IRBNৰ জোৱান ইতিমধ্যে
কোভিড নাইন্টিনের আক্রান্ত হওয়ার খবর পাওয়া গেছে। আমি দেখাইছো কারণ হরবগাঁও আউটপোস্টের আমি দেখাইছো এই মুহূর্তে বিগ ব্রেকিং নিউজ যে নগাঁও আরক্ষীর পাঁচজন জওয়ানের দেহত কোভিড নাইন্টিনের সংক্রমণ পাওয়া গেছে। আর কোভিড নাইন্টিন যে হরবগাঁও আউটপোস্টত এগারী নাবালিকাক উদ্ধার করার পিছত চৈধ্যগী আরক্ষী কোয়ারেন্টাইন করেছিল, কিন্তু তেতিয়াও আটাইকেগী আরক্ষী জওয়ানরে এগারোগী যে কোয়ারেন্টাইন করেছিল আটাইকগ আরক্ষীরে যাব পরীক্ষা সাব টেস্ট যা হয়েছিল নেগেটিভ আসছিল রিজাল্ট। কিন্তু একটা কথা কোব যে পুনের এইবার দেখ গেছে যে হরবগাঁও আরক্ষী চকীর পাঁচজনক আরক্ষীর দেহত কোভিড নাইন্টিন পজিটিভ পাওয়া গেছে। আর বর্তমান আমি এগারী ইয়াত যী আরক্ষী যর্তব্য নিয়োজিত হয়েছে আমি তার চেষ্টা করি। পাঁচগী আরক্ষী পাওয়া গেছে আপনার আপনার এ এস আই শর্মিন্দর সিং, এ এস আই বাবুল বরা আর জনতা বড়লৈ আর দুগী আর বিএন জনতা পাওয়া গেছে। বর্তমান আরক্ষী চকী সেনিটাইজ করা হয়েছে। আর বর্তমান ইয়াত একটা কথা কব যে যেহেতু ইয়ার পূর্বেও সেনিটাইজ করা হয়েছিল, কিন্তু এগারোগী আরক্ষীর সাব টেস্ট করা হয়েছিল, কিন্তু সকলে সৌভাগ্যক্রমে নেগেটিভ পাওয়া গেছিল। কিন্তু বর্তমান দেখ গেছে পুনের পাঁচগী আরক্ষীর দেহত কোভিড নাইন্টিনের সংক্রমণ ধরা পড়েছে। আর ই নিশ্চয়ক চিন্তার বিষয়। আর নগাঁও আরক্ষীর পাঁচগী জওয়ান প্রাঞ্জল, নগাঁও আরক্ষীর পাঁচগীক জওয়ান ইয়ায় দুগী এ এস আই আর তিনগী জওয়ান জনতা বরদলৈ আর দুগী আই আর বিএনের জওয়ানের দেহত ইতিমধ্যে খবর পাঁচজন জওয়ানের দেহত কোভিড নাইন্টিনের সংক্রমণ ধরা পড়েছে। আর বর্তমান দেখ গেছে নগাঁও আরক্ষীতো কোভিড নাইন্টিনের নগাঁও আরক্ষীর পাঁচজন জওয়ান কোভিড আর নগাঁর প্রায় এয়া আমাক বিশেষভাবে জানালে আমার সাংবাদিক নিরুৎপল বরাই কালি নিশার ভাগর খবর। আমি এই মুহূর্তে আন এক বাতরির মাজলে গেছো। উত্তর গুয়াহাটীত করোনার ভয়াবহ গণ সংক্রমণ, নারায়ণা হাসপাতালের বিশজন কোভিড পজিটিভ পাওয়া গেছে। হাসপাতাল নার্স, সুরক্ষাকর্মী, স্বাস্থ্যকর্মী করোনাত আক্রান্ত হয়েছে। হাসপাতাল কন্টেইনমেন্ট জোন করার দাবি জানাইছে রাইজে। পুনরবার জানাইছো উত্তর গুয়াহাটীত করোনার ভয়াবহ গণ সংক্রমণ, নারায়ণা হাসপাতালের বিশজন কোভিড পজিটিভ পাওয়া গেছে। হাসপাতাল নার্স, সুরক্ষাকর্মী, স্বাস্থ্যকর্মী করোনাত আক্রান্ত হয়েছে। হাসপাতাল কন্টেইনমেন্ট জোন দাবি জানাইছে স্থানীয় রাইজে। শঙ্কিত হয়ে পড়েছে স্থানীয় রাইজ, গতি তার পরিপ্রেক্ষিত রাইজে বিচারিছে যাতে উত্তর গুয়াহাটির যারায়ণা হাসপাতাল আছে নারায়ণা হাসপাতালত যাতে কনটেইনমেন্ট জোন হিসাবে ঘোষণা করা হয়। কারণ তার বিশজনক কোভিড পজিটিভ পাওয়া গেছে, বিশজনক লোক কোভিড পজিটিভ পাওয়া গেছে। বিশেষভাবে হাসপাতাল নার্স আক্রান্ত হয়েছে, সুরক্ষাকর্মী আক্রান্ত হয়েছে, স্বাস্থ্যকর্মী আক্রান্ত হয়েছে। আর সেইভাবে স্থানীয় রাইজে শঙ্কিত হয়ে কনটেইনমেন্ট জোন করার দাবি জানাইছে হাসপাতাল। বন্যপ্রাণী অভয়ারণ্যলৈ উন্নীত করা হব হব পাৰে সংরক্ষিত বনাঞ্চলক, এই ঘোষণা করেছে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে। অসম তথা ধেমাজি জেলার জৈব বৈচিত্র অন্যতম প্রাণকেন্দ্র। মুখ্যমন্ত্রীগুলো জোনাই ধেমাজি, লক্ষিমপুর আর মাজুলী জেলার উচ্চপদস্থ বিষয়াবর্গর সঙ্গে বানপানী আর কোভিড নাইন্টিন পরিস্থিতির সম্পর্কত অনুষ্ঠিত পর্যালোচনা বৈঠকত ঘোষণা করে পবা সংরক্ষিত বনাঞ্চলক অভয়ারণ্যলৈ উন্নীত করার কথা। পুনরবার জানাইছো বন্যপ্রাণী অভয়ারণ্যলৈ উন্নীত করা হব পবা সংরক্ষিত বনাঞ্চলক, এই ঘোষণা করেছে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে। অসম তথা ধেমাজি জেলার জৈব বৈচিত্রতার অন্যতম প্রাণকেন্দ্র। মুখ্যমন্ত্রীগুলো জোনাই ধেমাজি, লক্ষিমপুর আর মাজুলী জেলার উচ্চপদস্থ বিষয়াবর্গর সঙ্গে বানপানী আর কোভিড নাইন্টিনের পরিস্থিতি সম্পর্কত অনুষ্ঠিত পর্যালোচনা বৈঠকত ঘোষণা করে পবা সংরক্ষিত বনাঞ্চলক অভয়া অরণ্যলৈ উন্নীত করা। বিভাগের বিষয়া কর্মচারীসকলক মই নির্দেশ দিছো যাতে যতেই মথাউরি ভাঙিছে বা খহনীয়া হয়েছে তাত ততাতরিয়াক স্থানীয় রাইজর সহযোগত মেরামতি কাম তেখেতসকলে সম্পূর্ণ করব লাগে। আর জুনায়ত আমি সকলে জানো আমার অসমের গৌরব ইয়াত রেইন ফরেস্ট যখন আছে পবা, এই পবা রিজার্ভখন আমি সংরক্ষণ করব। আর এই অঞ্চল রাইজর দীর্ঘদিনিয়া দাবি আছে যে এই পবা রিজার্ভক আগন্তক দিনত ইয়াক ওয়াইল্ড লাইফ সেঞ্চুরি হিসাবে ঘোষণা করব। গতি মই স্থানীয় রাইজর দাবির প্রতি সমর্থন জানাই এই পবা রিজার্ভখনক আগন্তক দিনত ওয়াইল্ড লাইফ সেঞ্চুরি হিসাবে ইয়াক সংরক্ষণ করা হব বলে মই আজি বিশেষভাবে আপনাদের জানিবলৈ দিছো।
রাজ্যত অপরিবর্তিত বান পরিস্থিতি বানত ক্ষতিগ্রস্ত হয়েছে রাজ্যের 28খনকৈ জেলা আহারমহিয়া বানত প্রাণ হেরুয়েছে 9জন লোকে চলিত বানত বিশ্বনাথত এজন বরপেটাত দুজন গোলাঘাটত এজন ডিব্রুগড়ত তিনিজন আর তিনিচুকীয়াত দুজন লোকে হেরুয়েছে প্রাণ অবশ্যই চলিত বর্ষত বানর কবলত মৃত্যু হয়েছে 50জনতকৈ অধিক লোকের ঠায় ঠায় মথাউরি সিঙি নিতৌ প্লাবিত হয়েছে নন অঞ্চল কোরবা যদি মথাউরি সিঙি গাঁত হুড়াহুড়ে পানি সুমাইছে কোরবাত আক বানর কোবাল ফুটে খহাই নিছে দলং রাজপথ যার ফলত বহু ঠাইত বিচ্ছিন্ন হয়ে পড়েছে যাতায়াত ব্যবস্থা বানত সর্বশ্রান্ত হয়ে হাজার হাজার লোক এটা ঘর দোয়ার এরি আশ্রয় শিবিরত থাকবল পরিস্থিতির সৃষ্টি হয়েছে রাজ্যজুড়ি মুঠ 517টা বান শিবির স্থাপন করেছে সরকার আনহাতে জলমগ্ন কাজিরঙ্গা রাষ্ট্রীয় উদ্যানত বানর কবলত পড়ে মৃত্যু হয়েছে 51টাক জীব জন্তু বানত ক্ষতিগ্রস্ত হয়েছে কাজিরঙ্গার 173টা বন শিবির কাজিরঙ্গাত উদ্ধার করা হয়েছে 120টা বন্য জন্তু সমান্তরালকে পবিত্র অভয়ারণ্যত ক্ষতিগ্রস্ত হয়েছে 12টা শিবির বানত দিক বিদিক হেরুয়াই উখ স্থানলে ঢাপলি মেলিছে বন্য জীব জন্তু আমি যেহেতু রাজ্যের বিভিন্ন প্রান্তর পর দৃশ্যসমূহ দেখাই গেছো খবর আমি দেখাই গেছো জলস্তর বৃদ্ধি পাইছে ব্রহ্মপুত্রের জলস্তর বৃদ্ধি পাইছে ঠিক তেনে ধরনের দেখবলে পাওয়া গেছে যে ডিব্রুগড়তো বান পরিস্থিতি বেয়াল ঢাল খাইছে আর সমান্তরালভাবে নামনি অসমতো বিভিন্ন প্রান্তত আমি হাজোর খবর যেহেতু জানাই গেছিল হাজোতো দেখবলে পাওয়া গেছিল মথাউরি ছিঙিছে বিভিন্ন প্রান্তত গোয়ালপাড়াতো একই পরিস্থিতির সৃষ্টি হয়েছে নলবাড়ীত একই পরিস্থিতির সৃষ্টি হয়েছে রাইজে আশ্রয় শিবিরে যাবলে লগিয়া এক পরিস্থিতির উদ্ভব হয়েছে ঘরের লাম লাকটো নিবলে সময় নোপা কিছু পরিস্থিতিরও উদ্ভব হয়েছে কিছু কিছু ঠাইত সেও আমি দেখাই গেছো হঠাতে বান আহিছে বা হঠাতে যেহেতু জানা গেছে যে মথাউরি ছিঙিছে গতি এনে ধরনের এক পরিস্থিতির সৃষ্টি হয়েছে রাইজে দিক বিদিক হেরুয়াই পেলায় সেয়া রাজ্যর বান পরিস্থিতি সন্দর্ভত আমি জানাইছো আর ইতিমধ্যে আমি তথ্য সহকারে জানাইছো কত কিমান ক্ষতিগ্রস্ত হয়েছে আমার সঙ্গে গুঞ্জন আছে আমাক অধিক জানাব এই সন্দর্ভত গুঞ্জন আমি আপনার ওসর আহিছো চাক পাপড়ি সামগ্রিক পরিবেশটো সম্পর্কে কোৱাৰ আগতে মই গুৱাহাটী মহানগরীর ব্রহ্মপুত্রর জলপৃষ্ঠ সম্পর্কে দর্শকসকলক অবগত করব বিচাৰিছো এয়া হৈছে ব্রহ্মপুত্রর জলপৃষ্ঠ আৰু ব্রহ্মপুত্রর জলপৃষ্ঠ বিপদসীমাৰ ইতিমধ্যে উপরেদি বই আছে বুলি আমাৰ দর্শকসকলে ইতিমধ্যে খবর লাভ কৰিছে আৰু এয়া দৃশ্য দেখুৱাইছো কেমেৰা পার্সন নিতুল কৃষ্ণৰ সহযোগত যে গুৱাহাটী মহানগরীত ব্রহ্মপুত্রর পানি কি হারত বৃদ্ধি হয়েছে কালির তুলনাত অবশ্যই গুৱাহাটী মহানগরীর পানি কিন্তু বৃদ্ধি হওয়া দেখবলে পাওয়া যায় নাই কালির দিনট আসলে গুৱাহাটী মহানগরীর জলপৃষ্ঠ আসলে ব্রহ্মপুত্রের জলপৃষ্ঠ আসলে 50.77 সেন্টিমিটার আর আজি হয়েছে 50.70 সেন্টিমিটার যদি সামগ্রিকভাবে ব্রহ্মপুত্রখন চাই চাও কেনে ধরনের উফন্তি উঠিছে ব্রহ্মপুত্র আর কেবল গুৱাহাটী বুলি নহয় ইতিমধ্যে ডিব্রুগড় নিমাতীঘাট যোরহাট তেজপুর আদি রাজ্যের ঠায়ে ঠায়ে ব্রহ্মপুত্রর ইতিমধ্যে বিপদসীমার উপরে বইছে আর কেবাটাও যথেষ্ট সংখ্যক লোক ইতিমধ্যে ক্ষতিগ্রস্ত হয়েছে 13 লাখতকৈ অধিক জেলার লোক ইতিমধ্যে ইয়াত আক্রান্ত হয়েছে বানত আক্রান্ত হয়েছে 2075খন ভিলেজ গাঁও ইতিমধ্যে বানপানির কবলত পড়েছে যে হারত ব্রহ্মপুত্রর পানি বাড়ি আছে নিশ্চয়ক শুভ সংকেত ই নহয় নয় আমি তো এটা 24 আওয়ার্স ডিউটি হয় আপনার ঘন্টা ঘন্টা লেভেল দেখা হয় কিন্তু কালি যেটু পানি আছিল আপনার 50.77 কালকে আজি 6 সেন্টিমিটার পানি কমিছে এটা আমার 50.77 লেভেল আসিল এটা আমার আজির লেভেল আছে 50.70 এটিও আমার ডেঞ্জার লেভেলতকৈ 1 মিটার উপর পানি গই আছে ইয়ার আগত যাওয়া বছরের এটা তুলনা যদি বোর্ডখনত লিখা আছে কিমান আছিল হাইয়েস্ট কিমান হৈছিল 16 জুলাই আপনার 51.23 আছিল 16 জুলাই তেতিয়া আমার পানি হেতু এতিয়া হওয়া নাই তেতিয়া পাব লগে এতিয়া আমার 40 সেন্টিমিটার বাকি আছে 40 সেন্টিমিটার মই ধন্যবাদ জানাইছো কিন্তু সামগ্রিকভাবে পুনরবার মই দৃশ্য দেখুয়াম ব্রহ্মপুত্রর জলপৃষ্ঠ বৃদ্ধির আর কেবল গুৱাহাটী মহানগরীর এই অবস্থা নহয় 23খন জেলাত ইতিমধ্যে বানপানির কবলত পড়েছে ধেমাজি লক্ষিমপুর বিশ্বনাথকে আদি করে উজনি নামনি চারিওপিনে কেবল বানর বিভীষিকা দেখবলে পাওয়া গেছে খেতিভূমি ইয়াত ক্ষতিগ্রস্ত হয়েছে বিভিন্ন অঞ্চল বিভিন্ন নির্মাণ কার্য ইয়াত ক্ষতিগ্রস্ত হয়েছে গতি এয়া হয়েছে বানপানির লগতে গুৱাহাটী আপনি গুৱাহাটী মহানগরীর দৃশ্য আপনি আমাক দেখাইছে আর আমি যেহেতু কালির দিনট কয়ে গেছো যে জলস্তর বৃদ্ধি পাইছে আজির দিনট যেহেতু কিছু পরিমাণে কমিছে বলে ইতিমধ্যে জানিব পৰা গৈছে কিন্তু শঙ্কিত হওয়ার কারণ আমি জানাইছো গুঞ্জন যে উজনি আর নামনি অসমৰ বান পরিস্থিতির সন্দর্ভত ইতিমধ্যে আপনি জ্ঞাত এই ক্ষেত্রত মাস্টার প্ল্যান বা মাস্টার পরিকল্পনার কিবা কৰবাত যেন অভাব ঘটিল কারণ জলসম্পদ মন্ত্রীর সঙ্গে এটা মুখ্যমন্ত্রী গৰাকীয়ে আলোচনা করেছে গুরুত্বপূর্ণ বৈঠক অনুষ্ঠিত করেছে কিন্তু পূর্বতে এই সমূহ কাম করা নহয় নেকি যার কারণে এইবেলি দেখবলে পাওয়া গেছে যে পূর্বতকৈ সংহারী রূপ লৈছে বানে
চাওক, পুনৰ এবাৰ ব্ৰহ্মপুত্ৰ খননৰ প্ৰসংগ ইয়াৰ লগে লগে উত্থাপন হৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই প্ৰসংগত ইতিমধ্যে মন্তব্য কৰিছে আৰু তেওঁ কালি বান পৰিস্থিতি যিহেতু তেওঁ নিজে পৰিদৰ্শন কৰিছে আৰু পৰিদৰ্শন কৰি সামগ্ৰিক এই বিষয় সন্দৰ্ভত মন্তব্য কৰিছে যে ব্ৰহ্মপুত্ৰ খননৰ প্ৰসংগটো বাৰে বাৰে উত্থাপিত হয়। ব্ৰহ্মপুত্ৰ খননৰ প্ৰসংগটো বিজেপিয়ে নিৰ্বাচনৰ পূৰ্বেও তেওঁলোকে কৈছিলে, গতিকে ব্ৰহ্মপুত্ৰ খননক লৈ ইমান দিনে যে ব্ৰহ্মপুত্ৰ খনন কৰা নাই তাকে লৈ কিন্তু সমালোচনাৰো সন্মুখীন বিজেপি চৰকাৰ হৈছিল। কিন্তু এতিয়া যি বাৰে বাৰে প্ৰতি বছৰে যোৱা বিগত বৰ্ষতো আমি দেখিছিলোঁ যে বানপানীয়ে কেনেধৰণৰ অৱস্থাৰ সৃষ্টি কৰিছিলে, কিন্তু এইবাৰ তাৰ তুলনাত অধিক হাৰত বা অধিক অঞ্চল ব্ৰহ্মপুত্ৰ খননৰ কথা পূৰ্বতেও কোৱা হৈছিলে আৰু যোৱাবেলিও আমি দেখিছিলোঁ যে ব্ৰহ্মপুত্ৰ খননৰ কথা যোৱাবাৰো ঘোষণা কৰা হৈছিলে, এইবাৰো ঘোষণা কৰা হৈছে। এই ঘোষণাসমূহ মাথো যেতিয়া পৰিস্থিতি এনেধৰণে উদ্ভৱ হয় তেতিয়া ঘোষণাবোৰ কৰা হয়। আৰু দেখিবলৈ পোৱা গৈছিল যোৱাবাৰো ঠিক তেনেধৰণে নমামি ব্ৰহ্মপুত্ৰৰ পাছতে যেতিয়া বানপানীৰ সৃষ্টি হৈছিলে সেই সময়ছোৱাতো এই প্ৰসংগ উল্লেখ কৰা হৈছিলে, এইবেলিও কৰা হৈছিলে। অৰ্থাৎ দেখিবলৈ পোৱা যায় যেতিয়া পৰিস্থিতি এনেকুৱা ধৰণৰ হৈ পৰে তেতিয়া এনেধৰণৰ ডাঙৰ ডাঙৰ ঘোষণাবোৰ কৰা হয়, কিন্তু তাৰ পাছতে সকলো ফুটুকাৰ ফেনলৈ পৰিণত হয়। নিশ্চয়কৈ পাপৰি, এই ক্ষেত্ৰত আপুনি মথাউৰি নিৰ্মাণৰ প্ৰসংগখিনি উত্থাপন কৰিব পাৰে, কাৰণ আমি যোৱা বৰ্ষতো আমি বিভিন্ন স্থানত আমি দেখিছিলোঁ যে মথাউৰিসমূহ খহিছিল, মথাউৰিসমূহ ভাগিছিল, যাৰ ফলত বানে ন ন অঞ্চল ন ন গাঁও প্লাৱিত কৰিছিল, কৃষিভূমি শেষ কৰিছিল। আৰু তাৰপিছত এটা দাবী হৈছিল যে সময় থাকোঁতে মথাউৰিসমূহ নিৰ্মাণ কৰিব লাগে, মথাউৰিসমূহ সময় থাকোঁতে ভালকৈ নিৰ্মাণ কৰিব লাগে। কিন্তু যি বানপানীৰ কিছুদিন আগতে মথাউৰি নিৰ্মাণৰ যি তৎপৰতা সাধাৰণতে দেখিবলৈ পোৱা যায় বিভাগসমূহৰ, এয়া কিন্তু বাৰে বাৰে সমালোচনাৰ সন্মুখীন হৈয়ে আহিছে পাপৰি। আমি যদি চাই গুঞ্জন বিগত সময়ছোৱাতো মুখ্যমন্ত্ৰীগৰাকীয়ে এনেধৰণে গৈছিল, কিন্তু আপোনাৰ যদি মনত আছে এনেকৈ বান পৰিস্থিতি বুজ ল'বলৈ যায়, এনেকৈয়ে গৈ মথাউৰি নিৰ্মাণৰ প্ৰসংগ উল্লেখ কৰে, এনেধৰণেই জলসম্পদ মন্ত্ৰী যায়, এনেধৰণে সকলো পৰিকল্পনা তাত থিয় থিয় কৰা হয় সংবাদ মাধ্যমৰ আগত। কিন্তু তাৰ পাছতে দেখিবলৈ পোৱা যায় যে না মথাউৰি তাত নিৰ্মাণ হ'ল, না অন্য ধৰণে ব্যৱস্থা গ্ৰহণ কৰা হ'ল, আৰু এইবেলিও সেই একেটা পৰিস্থিতিৰ উদ্ভৱ হ'ল। চাৰিওফালে পানী, এফালে যদি আপুনি চায় যে আন এটা সমস্যা কৰোণা সংক্ৰমণ, এফালে যদি চায় আপুনি বান পৰিস্থিতি, গতিকে ৰাইজে দিক বিদিক হেৰুৱাই পেলাইছে গুঞ্জন। চাওক পাপৰি, যোৱা বছৰৰ কথা আপোনাৰ লগতে আমাৰ দৰ্শকসকলৰ মনত আছে নিশ্চয়কৈ, যে মৰিগাঁৱত আমি আছিলোঁ আৰু মৰিগাঁৱত বান পৰিস্থিতি পৰিদৰ্শনৰ বাবে জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত তাত গৈ উপস্থিত হৈছিল। আমি তেওঁৰ লগত সেই অঞ্চল পৰিদৰ্শনৰ কাৰণে গৈছিলোঁ, যিখন নাওত তেওঁ উঠি গৈছিল সেই নাওখন বিকল হৈছিল, নাওখন ব্ৰহ্মপুত্ৰৰ মাজত পানীৰ মাজত আবদ্ধ হৈ পৰিছিল। গতিকে কিমান বিপদসংকুলভাৱে যাত্ৰা কৰি বান পৰিস্থিতি তাত চাইছিল, আৰু তাত তেওঁ এটা কথা মন্তব্য কৰিছিল যে মথাউৰিসমূহ যাতে সময়মতে নিৰ্মাণ কৰা হয়, তাৰ দিহা বা তাৰ ব্যৱস্থা কৰা হ'ব বুলি তেওঁ কৈছিল। কিন্তু বাৰে বাৰে সেই একেখিনি সমস্যাৰে সন্মুখীন ৰাজ্যবাসী হৈ আহিছে, আৰু তাৰপিছত শেহতীয়াভাৱে কালি জলসম্পদ মন্ত্ৰীৰ সৈতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে যি সকলো দিশ পৰ্যবেক্ষণ কৰিলে, পৰিদৰ্শন কৰিলে, আৰু তাৰপিছত সেই ব্ৰহ্মপুত্ৰ খননৰ প্ৰসংগটো পুনৰ এবাৰ উত্থাপন হোৱা কালি দেখিবলৈ পোৱা গ'ল। গুঞ্জন, ধন্যবাদ জনাইছো আপোনাক। আৰু কি উজনি কি নামনি সকলোতে এতিয়া বানে লৈছে সংহাৰী ৰূপ আমি জনাই গৈছো। এফালে যদি বান পৰিস্থিতি, এফালে গৰা খহনীয়া, এফালে কৰোণা সংক্ৰমণ, গতিকে এই সময়ছোৱাত আচলতে নিশ্চিতভাৱে এক প্ৰত্যাহ্বান আহি পৰিছে স্বৰাজ্য চৰকাৰখনৰ বাবেও, বা অন্যভাৱে আমি জনাই গৈছোঁ যে ৰাইজ বিশেষকৈ যিসকল জনসাধাৰণে ভুগিবলগীয়া হৈছে, ভুক্তভোগী তেওঁলোকেও এক হাহাকাৰ পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে। ধন্যবাদ গুঞ্জন। উজনিৰ পৰা নামনি সকলোতে এতিয়া বানে সংহাৰী ৰূপ ধাৰণ কৰিছে, সেই সন্দৰ্ভত আমি সবিস্তাৰে জনাই গৈছোঁ। বানত বুৰ গৈছে মহানগৰীৰ নুনমাটিৰ চুনচালী অঞ্চলো, শতাধিক পৰিয়ালৰ মাজত এতিয়া হাঁহ পানীত হাঁহ নচৰা অৱস্থাৰ সৃষ্টি হৈছে। ঘৰ দুৱাৰ সকলো পানীত বুৰ যোৱাত ৰাজপথত আশ্ৰয় লৈছে মানুহৰ লগতে পোহনীয়া জীৱ জন্তুৱেও। বানৰ ফলত কৃষিজীৱী লোকৰ মাজত দেখা দিছে তীব্ৰ খাদ্য সংকটে। আমি কিছু দৃশ্যাংশ দেখুৱাম, লগতে আমাৰ সাংবাদিক অজয় বৰ্মন আমাৰ সৈতে থাকিব, গতিকে অজয় বৰ্মনে আমাক আৰু অধিক জনাব। ইয়াত মহানগৰীৰ চুনচালী অঞ্চলৰ দৃশ্য দেখুৱাইছোঁ, নিচেই কাষতে এই চুনচালী অঞ্চল, শতাধিক পৰিয়ালৰ অৱস্থা এতিয়া এনেধৰণৰ হৈছে, পানীত হাঁহ নচৰা অৱস্থা হৈছে, পোহনীয়া জীৱ জন্তুৱে ৰাজপথত মানুহৰ সৈতে আশ্ৰয় ল'বলগীয়া হৈছে। গতিকে আমি এয়া দেখুৱাই গৈছোঁ তীব্ৰ খাদ্য সংকটত এতিয়া পশুধন তথা বৰ্ণাঢ্য ৰাইজ পথত তেওঁলোকে আশ্ৰয় শিবিৰ নিৰ্মাণ কৰিছে। অজয় বৰ্মনৰ এক ৰিপৰ্ট আগবঢ়াইছোঁ। হয়, ৰাজ্যত এতিয়া চলি আছে কৰোণা ভাইৰাছৰ আতংক, আৰু তাৰে সামন্তৰণ কৰি এতিয়া ৰাজ্যত তাণ্ডৱ সৃষ্টি কৰিছে বানে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ নুনমাটিৰ চুনচালিৰ এক বিশেষ স্থানত, আৰু এই বিশেষ স্থানত এই মই দৃশ্য দেখুৱাইছোঁ যে যোৱা কেইবাদিন ধৰি আহি থকা মুকলধাৰ বৰষুণৰ পিছতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে এই অঞ্চলতো এতিয়া
সমগ্র অঞ্চলটো এটা বানত বুৰ গৈছে জি অঞ্চলৰ জি জিহমু লোক আছে তেওঁলোকে এতিয়া তেওঁলোকৰ নিজৰ ঘৰৰ ঘৰবাৰী এৰিছে আৰু তেওঁলোকে পথত বাক কৰিব লগা হৈছে আৰু এইহমু দৃশ্য যে তেওঁলোকে এই নদীৰ পাৰ যেতিয়া নৈপৰীয়া অঞ্চল এটা সুনচালী অঞ্চল আমি নিউজিতিন অসম নৰ্থৰ গ্ৰহসকলক দেখুৱাইছোঁ এই দৃশ্য যে এই বানৰ কাৰণে এই যে এটা এখন শ্মশান হয় এখন সুনচালী অঞ্চলৰ ৰাজহ শ্মশান হয় শ্মশান সমূহ গোটেই সমগ্ৰ শ্মশানখন ডুব গৈছে অকল শ্মশানখনে নহয় ইয়াৰ ওচৰে পাজৰে যিমানখিনি অঞ্চল আছে যিমানখিনি অঞ্চলত লোক আছে বাসিন্দা আছে সকলোবোৰ এতিয়া বানৰ কৰাল গ্ৰাসত মোৰ লগত এজন স্থানীয় লোক আছে মই তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম আচ্ছা দাদা দেখা গৈছে যে সমগ্ৰ অঞ্চলটো এতিয়া বানৰ কবলত কেনেকুৱা ধৰণৰ মানে এটা দুখলগক ছবি বুলি ক'ব লাগিব কি ক'ব আপুনি সঁচাকৈ এতিয়া যিটো আমাৰ অসমৰ যিটো এতিয়া পৰিৱেশ হৈছে গোটেই মানে 28 না 25টা জিলা এতিয়া বানপানী ডুবি গৈছে ইফালে আমাৰ কৰোণাৰ এটা আক্ৰান্তটো চলি আছে তাৰে মাজত বানপানীৰ এটা ডাঙৰ এটা সৃষ্টি এটা হেৰি হৈছে আৰু সঁচাকৈ ভয় লাগে এতিয়া এতিয়া চাওক এতিয়া আমাৰ এইখিনি সুনচালী অঞ্চলত প্ৰায় 50-60 ঘৰ মানুহ আছে সিহঁতৰ মানে সিহঁতৰ এটাই সিহঁতৰ জীৱিকা আছে গৰুৰ খাটাল সেই খাটালে যে গাখীৰ হয় গাখীৰ ইনকাম কৰি পেলাই সিহঁতে খায় তাৰে মাজত লকডাউন চলি আছে আৰু তাৰে মাজত আপোনাৰ বানপানী এনেকুৱা হেৰি কৰিছে সৃষ্টি কৰি দিলে যে সিহঁতে এতিয়া ইমান দিগদাৰ হৈছে কি সিহঁতৰ খাবলৈ একো নাই ঘৰত একো নাই এতিয়া গৰু কি খাব নিজে কি খাব এতিয়া তাৰে মাজত লকডাউন আছে ইফালে বানপানী হৈছে প্ৰায় 150-200 ঘৰ মানুহ ইয়াতে বাস কৰে খুব দুখ লগা অৱস্থা বুলি ক'ব লাগিব বহুত দুখ লগা এইটো বহুত সঁচাকৈ এইটো দুখ লগা কথা আপুনি নিজে দৃশ্যটো চাই আছে কেনেকুৱা পৰিস্থিতিত মানুহবিলাকে থাকি আছে গৰু খুলি পেলাই খাটালৰ পৰা মেইন ৰাস্তাত দিছে ওখ ঠাইত জেগাত ৰাখিছে য'ত গৰুটো কষ্টটো হ'ব নালাগে তাৰে মাজত কিন্তু গৰুৰ কষ্টটো নহ'ব কিন্তু চাৰা ক'ত পৰা আনিব ঘাঁহ ক'ৰ পৰা আনিব কথা বুলি ক'লে লকডাউন চলি আছে গতিকে খাদ্যৰ অভাৱ হৈছে মানুহৰ যিটো কৰ্মজীৱী মানুহ গোটেইখিনি কৃষিজীৱী মানুহ চৰকাৰক কিবা আহ্বান জনাব নেকি স্থানীয় আমি চৰকাৰক আমি আহ্বান এটাই জনাম কি ইয়াত যিমান বাক কৰি আছে গৰুৰ খাটালৰ পৰা আদি যিটো মানুহবিলাক যিটো দুখীয়া পৰিয়ালৰ মানুহ আছে সিহঁতক সহায় কৰিব লাগে আৰু বিশেষ গৰুৰ যদি মানে সহায় যদি বেছি কৰে তেতিয়া আমি বহুত ভাল পাম কিয় গাখীৰৰ যদি যেতিয়া সাৰ আৰু চাৰা যদি নাখাব তে গৰু গাখীৰ ক'ৰ পৰা ওলাব হয় নিশ্চিতভাৱে এটা কথা উল্লেখ কৰিব লাগিব যে যি এই সুনচালী অঞ্চল আছে সুনচালী অঞ্চলৰ লোকসকল কৃষিজীৱী বা তেওঁলোকে পশুধনৰ ওপৰতে তেওঁলোকে জীৱন নিৰ্বাহ কৰে গতিকে এওঁলোকৰ আহ্বান যে চৰকাৰৰ এটা সুবিচাৰ হওক তেওঁলোকে চৰকাৰৰ যি প্ৰশাসনৰ লোক আছে তেওঁলোকক যি অত্যাৱশ্যক খাদ্য সামগ্ৰী যোগান ধৰক তেওঁলোকক আৰু যি তেওঁলোকৰ পশুধন আছে পশুধনৰ ওপৰত তেওঁলোকে বিশেষভাৱে ব্যৱস্থা লওক আজিও রঙিয়াত অপরিবর্তিত হয়ে আছে বান পরিস্থিতি গড়ভিটর বালাগাঁওত আশ্রয় শিবিরত বানাক্রান্ত দুর্দশা কদর্যম্য পরিবেশের মাজত থাকিবলে বাধ্য হয়েছে বানাক্রান্ত বোকা পানীরে ভরি পরিছে আশ্রয় শিবিরের চৌহদ ফলত আলোর এথানি নোহোৱা হয়েছে আশ্রয় শিবিরত থাকা বৃদ্ধসকল আশ্রয় শিবিরত নাই পর্যাপ্ত সুবিধা যোগান ধরা হওয়া নাই পোহরের ব্যবস্থা যার বাবে অন্ধকারের মাজতে দিন কটাবলগীয়া হয়েছে শিশুর পর বৃদ্ধলকে আশ্রয় শিবিরত থাকা লোকসকলক পর্যাপ্ত সুবিধা প্রদান করবলে প্রশাসন তথা সরকারের ওসর কাঠের আহ্বান জানাইছে বর্ণাঢ্যসকলে এক অভাবনীয় পরিস্থিতি আমি দেখাইছো কদর্যময় পরিবেশের মাজত এটা বর্ণাঢ্যসকলে দিন কটাবলগীয়া হয়েছে গতিকে আশ্রয় শিবিরের সুবিধা কিমান দূর দিয়া হয়েছে বা বিশেষকৈ সাহায্যর ক্ষেত্রতো খাদ্যর ক্ষেত্র কেনে ধরনের ব্যবস্থা গ্রহণ করা হয়েছে পর্যাপ্ত সুবিধা খোয়া পানি এই সমূহের ক্ষেত্রে কেনে ধরনের সুবিধা গ্রহণ করা হয়েছে কেনে ধরনের সরকারের তরফের পর বা জনপ্রতিনিধিয়ে বুঝ লৈছে নাই খবর লৈছে নাই সেয়া নিশ্চিতভাবে উল্লেখনীয় হব আমি দেখাইছো আর এনে ধরনের আহি কনমানি শিশু তাত আছেহি আশ্রয় শিবিরত আর যথেষ্ট এক এনে ধরনের এক পরিস্থিতির উদ্ভব হয়েছে এক কদর্যময় পরিবেশের মাজত থাকবলগিয়া হয়েছে আমি দেখাই গেছো সেই দৃশ্য রাজ্যত এতিয়া বান পরিস্থিতি অপরিবর্তনীয় হয়ে আছে বা দেখবলে পাওয়া গেছে এক অভাবনীয় পরিস্থিতির মাজত দিন কটাব হৈছে আশ্রয় শিবিরসমূহত কোনো ধরনের সুবিধা দিয়া পরিলক্ষিত হওয়া নাই রঙিয়ার দৃশ্য দেখছো রঙিয়ার গড়ভিটর বালাগাঁওর দৃশ্য গরু ছাগলি মানে ইত্যাদি মই জুই যি আছে তাত এটা আমি গরু এটা মরব আর এনেকা অবস্থাত পড়ছো আর কি কোয়াইছে এটা রাস্তাত আমি পলাশ মাটি ধরাক দিছো এইবিলাক খাই বেমার লাগে আরম্ভ হয়েছে কিন্তু আমি কিবা কিবি কৈ এতিয়া চলাই আছো আৰু কি কৰিম আৰু উপায়টো নাই আমি যাবই নোৱাৰো ক'তো পোহৰৰ ব্যৱস্থা আছে না পোহৰৰ ব্যৱস্থাটো আমি আজি দুইদিন হ'ল ভালকৈ পোৱা নাই আগতে কেৰাচিনো এনেকৈ নাপাওঁ বা ফেৰেজত আমি পৰি পেলাই বহুত ক্ষতি হৈ গৈছে আমাৰ উপায় নাই এই ক্ষেত্ৰত কেইবাদিন ধৰি এই শিবিৰত মানুহখিনি আশ্ৰয় কৰি আছে কৰি থকাৰ ফলত দুদিনমান লাইন আছিল এতিয়া লাইন নাই অন্ধকাৰ পৰিৱেশত বাস কৰি আছে মহকুমা প্ৰশাসন বা চৰকাৰক এই আহ্বান জনাওঁ যে অতি শীঘ্ৰে এইখিনি যাতে ব্যৱস্থা কৰি দিয়ে
মোকো হব যাব নোৱাৰো, চকু মনিব নোৱাৰো, ঠেঙাও বুলিব নোৱাৰো, ঠেঙাখান ভাঙা, হঁহাই বোকা হঁহাই বোকা, পঢ়ন নাই, এনাম অসুবিধাতে পৰি আছো স্কুলখনত। ঘৰৰ অসুবিধা দেখি আহি স্কুল গালো, স্কুলখনতো অসুবিধা। বিৰতিৰ পাছত স্বাগতম। আৰু বিৰতিলৈ যোৱাৰ পূৰ্বে আমি জনাই গৈছিলোঁ যে নলবাৰীৰ দৃশ্য আমি দেখুৱাম, কাৰণ নলবাৰীটো এতিয়া বানে সংহাৰী ৰূপ ধাৰণ কৰিছে। ডিগবিডিক হেৰুৱাই পেলাইছে বৰভাগ ৰাজচক্ৰৰ পাণ্ডুলা গাঁৱৰ এটি দুৰ্ভগীয়া পৰিয়ালে। এগৰাকী বিধৱা মহিলাই 7 বছৰীয়া কণমানীৰ সৈতে পানীৰ মাজতে কটাবলগীয়া হৈছে দুৰ্বিষহ জীৱন। এমুঠি খাদ্য, এটুপি খোৱা পানীৰ বাবেও হাহাকাৰ কৰিবলগীয়া হৈছে পৰিয়ালটোৱে। মানে কুঁৱা কৰা পৰিয়ালটোৰ দুৰ্দশাগ্ৰস্ত জীৱনৰ ছবিখনে চকু সেমেকাই তুলিছে সকলোৰে। সেই দৃশ্য আমি দেখুৱাম, কেনেধৰণৰ এটা পৰিস্থিতিৰ মাজেৰে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে, কেনেধৰণে দুৰ্ভোগ ভুগিবলগীয়া হৈছে, কিমান হাহাকাৰ কৰিবলগীয়া হৈছে। ডিগবিডিক হেৰুৱাই পেলাইছে বৰবাগ ৰাজচকৰ পাণ্ডুলা গাঁৱৰ এটি দুৰ্ভগীয়া পৰিয়াল। এগৰাকী বিধৱা মহিলাই 7 বছৰীয়া এটি কণমানীৰ সৈতে কেনেধৰণে পানীৰ মাজতে দিন কটাবলগীয়া হৈছে আমি দেখুৱাইছো। সেয়া দুৰ্বিষহ জীৱন, এমুঠি খাদ্য, এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে পৰিয়ালটোৱে। কাৰোবাৰ যদি দৃষ্টিগোচৰ হয় এই পৰিয়ালটোৰ দুৰ্দশাৰ দৃশ্য আমি যিহেতু দেখুৱাই গৈছোঁ, গতিকে সহায়ৰ বাবে যদি কোনো লোকে হাত আগবঢ়ায় আমি এই যিখন ছবি আমি দেখুৱাই গৈছোঁ নিশ্চিতভাৱে সকলোৰে চকু সেমেকাই তুলিব। দক্ষিণ কামৰূপৰ সুন্তলিটো বানৰ তাণ্ডৱ। বানত বুৰ গৈছে সুন্তলিৰ অৰ্ধশতাধিক গাঁও। হাহাকাৰ পৰিস্থিতি সুন্তলিৰ শ শ জলবন্দী পৰিয়ালৰ। গৰু ছাগলীৰ সৈতে একেলগে সহাৱস্থান কৰিছে বানাক্ৰান্ত ৰাইজে। অস্বাস্থ্যকৰ পৰিৱেশৰ মাজত ৰন্ধা বঢ়া কৰিবলগীয়া হৈছে বৰ্ণাঢ্যই। এসপ্তাহে মুকলি আকাশৰ তলত কণ কণ শিশুসহ উজাগৰি নিশা পাৰ কৰিছে বান পীড়িত ৰাইজে। ইফালে অনাময় ব্যৱস্থা নথকাৰ ফলত যমৰ যাতনা ভুগিবলগীয়া হৈছে বানাক্ৰান্ত ৰাইজে। ইমানৰ পিছতো চৰকাৰ তথা প্ৰশাসনে বান পীড়িত ৰাইজৰ বাবে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপিত কৰিছে ৰাইজে। আমি সেয়া দৃশ্য আমি দেখুৱাই গৈছোঁ। পানী প্ৰত্যেকখন ঘৰতেই উপজি পৰিছে। প্ৰত্যেক ঘৰৰ মানুহৰ ঘৰত থাকিব পৰা নাই, মথৰিত আহি আশ্ৰয় ল'ব লগা হৈছে। এইকাৰণে আশ্ৰয় ল'ব লগা হৈছে, আপোনালোকে নিশ্চয় গম পাইছে আমাৰ অসমৰ পৰিস্থিতিটো কেনেকুৱা ভয়াৱহ। গতিকে আপোনালোকৰ চেনেলৰ জৰিয়তে এইটো অনুৰোধ কৰিম যে বানপানী সমস্যাটো ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব লাগে। তাৰোপৰিও মথৰিত যিবিলাক দৰিদ্ৰ মানুহে বসবাস কৰি আছে, অস্থায়ীভাৱে আমাৰ প্ৰশাসন নাইবা চৰকাৰৰ ফালৰ পৰা ত্ৰিফল মানুহৰ কাৰণে ত্ৰিফল যোগান ধৰিব লাগে। বানৰ কবলত ডিগবিডিক হেৰুৱাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যপ্ৰাণী। বানত ককবকাই আহিছে বন্যপ্ৰাণী, আশ্ৰয় লৈছে জনাঞ্চলত। কলিয়াবৰৰ জয়সাগৰ দলনিৰ দাঁতিকাষৰীয়া খেতিপথাৰত বনৰীয়া মহৰ বিচৰণ। খাদ্যৰ সন্ধানত ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা দুটাকৈ বনৰীয়া মহৰ বিচৰণত আতংকিত হৈ পৰিছে কঁয়া ৰাইজ। খেতিপথাৰত ব্যস্ত হৈ থকা কৃষকৰ মাজতো চাঞ্চল্যৰ সৃষ্টি হৈছে। ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ মহ দুটাক পুনৰ বনাঞ্চললৈ খেদাৰ চেষ্টা কৰা দেখিবলৈ পোৱা গৈছে। বানত কক বকাইছে এতিয়া কাজিৰঙাৰ বন্যপ্ৰাণী। বনাঞ্চলৰ জনাঞ্চলত আশ্ৰয় লৈছে বন্যপ্ৰাণীয়ে। কালিৰ দিনটোত আমি দেখুৱাইছিলোঁ দুটাকৈ বাঘে কেনেকৈ আশ্ৰয় লৈছিল এজন লোকৰ ঘৰত। চাৰি পেৰৰ মাজতে দেখিবলৈ পোৱা গৈছিলে যে আশ্ৰয় লৈছিল এটা বাঘে। ঠিক তেনেধৰণে তাৰ আগদিনাও দেখিবলৈ পোৱা গৈছিলে এটা ঢেকীপতীয়া বাঘে আশ্ৰয় লৈছিল এজন লোকৰ ঘৰত। আৰু এয়া আমি দেখুৱাই গৈছোঁ কেনেধৰণে ডিগবিডিক হেৰুৱাই পেলাইছে বন্যপ্ৰাণী। কক বকাইছে এতিয়া কাজিৰঙাৰ বন্যপ্ৰাণী। কৰোণা দংগ আৰু লকডাউনৰ মাজতে মহানগৰীত বন্য হস্তীৰ মুক্ত বিচৰণ। মহানগৰীৰ 7 গাঁৱত বন্য হস্তীৰ মুক্ত বিচৰণ। 7 গাঁৱস্থিত সেনা শিবিৰৰ মূল প্ৰৱেশদ্বাৰৰ সন্মুখত বিচৰণ কৰি আছে হাতীটোৱে। খাদ্য সন্ধানত আমচাং অভয়াৰণ্যৰ পৰা অজনৰণ্যলৈ নামি আহিছিল বন্য হস্তী। হাতীৰ মুক্ত বিচৰণত ৰাইজ আতংকিত হৈ পৰিছে। অৱশেষত বন বিভাগৰ এটা দল উপস্থিত হৈ কেইবা ঘণ্টা জোৰা অন্তত হাতীটো পুনৰ আমচাং অভয়াৰণ্যলৈ পঠিয়াবলৈ সক্ষম হৈছে। হাতীৰ মুক্ত বিচৰণ আৰু যিহেতু খাদ্য সংকটত পৰিছে এতিয়া বন্য জীৱ জন্তু, তাৰ মাজতে হাতীয়ে মুক্ত বিচৰণ কৰিছে। পূৰ্বতেও আমচাঙৰ পৰা নামি আহে হাতী আৰু এনেধৰণে খাদ্য সন্ধানত নামি আহি দেখিবলৈ পোৱা যায় যে খাদ্য সন্ধানত নামি অহা হাতীয়ে লণ্ড বন্ধ কৰে, বিশেষকৈ দোকান পোহাৰসমূহ লণ্ড বন্ধ কৰে। আৰু এই আমচাং অভয়াৰণ্যৰ পৰা ওলাই অহা এটা হাতীয়ে এনেধৰণে মুক্তভাৱে বিচৰণ কৰিছে।
হাতগাঁওত। হাতগাঁওত পূৰ্বতেও এনেধৰণে হাতী আমচাং অভয়াৰণ্যৰ পৰা নামি আহে, খাদ্য সংকটত পৰাৰ বাবে নামি আহে, খাদ্যৰ সন্ধান কৰিবলৈ নামি আহে আৰু তাৰ পাছতে এনেধৰণে ৰাইজ শংকিত হৈ পৰা দেখিবলৈ পোৱা গৈছে। এয়া আমি দেখুৱাই গৈছোঁ মুক্তভাৱে বিচৰণ কৰি ফুৰিছে মহানগৰীৰ হাতগাঁওত এটা বন্য হস্তী। গোৱালপাৰাত ভয়াবহ ৰূপ ধাৰণ কৰিছে পানী। ব্ৰহ্মপুত্ৰ বাঢ়নী পানীয়ে জিলাখনৰ কলিতাপাৰা, ভাটিপাৰা, নতুন বস্তি, বানিয়াপাৰাত প্লাবিত কৰিছে শ শ পৰিয়ালৰ বাসগৃহ। ফলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে পানাক্ৰান্ত ৰাইজৰ মাজত। মথাউৰি বিদ্যালয়ত আশ্ৰয় লৈছে চহৰখনৰ একাংশ লোকে। আমি দেখুৱাই গৈছোঁ গোৱালপাৰাৰ দৃশ্য। গোৱালপাৰাত এনেধৰণে ৰাইজৰ দুৰ্দশাৰ এখন ছবি, এখন জীয়া ছবি। গোৱালপাৰাত এনেধৰণে ভয়াৱহ ৰূপ ধাৰণ কৰিছে পানী। ব্ৰহ্মপুত্ৰ বাঢ়নী পানীয়ে জিলাখনৰ কলিতাপাৰা, ভাটিপাৰা, নতুন বস্তি, বানিয়াপাৰাত প্লাবিত কৰিছে শ শ পৰিয়ালৰ বাসগৃহ। এক হাহাকাৰ পৰিস্থিতি এতিয়া বানাক্ৰান্ত ৰাইজৰ মাজত। আশ্ৰয় শিবিৰ তেওঁলোকে মথাউৰি বিদ্যালয় আদিত আশ্ৰয় শিবিৰ হিচাপে তাত গঢ়ি তোলা হৈছে। একাংশ লোকে তাত আশ্ৰয় লৈছে। আমাক অধিক জনাব আমাৰ সাংবাদিক ৰিংকু দাস। এক ভয়ংকর রূপ ধারণ করেছে আর দেখা গেছে যে গোয়ালপাড়া শহর যে কলিতাপাড়া, নতুন বস্তি, ভাটিপাড়া আদি বিভিন্ন অঞ্চলত ইতিমধ্যে ন ন অঞ্চল এই বানর কবলত পড়ার ফলত ইতিমধ্যে তেওঁলোকে নিজের ঘর বাড়ি এরি পেলায় ইতিমধ্যে অসস্থান বিচারি পেলায় ইতিমধ্যে তেওঁলোকে থাকিব লগা হয়েছে। আমি নিউজ এইটিন অসম ধরক আমি দৃশ্য দেখুৱাম। তেওঁলোকে নিজের ঘরখন ইতিমধ্যে যে পানির তলত ইতিমধ্যে গৈছে আর যে পানির পানির খোঁত ইতিমধ্যে তেওঁলোকৰ যে মুধাচৰৰে ইতিমধ্যে যে পানি যাওয়া পরিলক্ষিত আমি নিউজ এইটিন অসম ধরক আমি দৃশ্য দেখুৱাই আছো। গোৱালপাৰা চহৰৰ মাজমজিয়াৰ পৰা দেখুৱাই আছে ভয়ংকর রূপ ধারণ করেছে যে গোৱালপাৰা চহৰত যে বানপানীয়ে বানপানীর ফলত প্রায় গোৱালপাৰা চহৰৰ বহু অঞ্চল ইতিমধ্যে পানী বানপানীতে প্লাবিত হওয়ার ফলত ইতিমধ্যে নিজের ঘরখন এরি পেলায় ইতিমধ্যে অসু স্থানলৈ ঢাপনি মেলিছে যে বানাক্রান্ত লোকসকল। কিন্তু চৰকাৰৰ ফালৰ পৰা কিন্তু তেওঁলোকক যি সাহায্য প্ৰদান কৰিব লাগিছিল তেনেধৰণৰ কোনো সাহায্য প্ৰদান নকৰা বুলি ইতিমধ্যে ইয়াৰ স্থানীয় বানাক্রান্ত লোকসকলে আমাক ইতিমধ্যে জানিব দিছে। আমি দেখুৱাই আছোঁ তেওঁলোকে ইতিমধ্যে অসু স্থান বিচাৰি পেলাই তেওঁলোকে এই প্লাষ্টিকেৰে ইতিমধ্যে জুপুৰি বনাই পেলাই ইতিমধ্যে এই মথাউৰিৰ কাষত ইতিমধ্যে তেওঁলোকে বসবাস কৰি আছে। কিছু ইয়াত বানাক্রান্ত লোক আছে তেওঁলোকৰ পোনে পোনে এতিয়া জানিব বিচাৰিম দাদা কেনেকুৱা পানী কেনেকুৱা আছে, কেতিয়াৰ পৰা পানী হৈছে? পানীয়ে মোটামুটি বহুত পানী হৈ গৈছে, ঘৰ বাৰী ডুবি গৈছে, মানুহবিলাক অসুবিধা হৈ আছে। হ্যাঁ, কোনো খাদ্য নাই চৰকাৰৰ পৰা, কোনো কিছু নাই, কেৰম ত্ৰিফালে ফাৰা ফুৰা ত্ৰিফাল লৈ অনা আছে, বহুত অসুবিধা আছে। পানী কেতিয়া বাঢ়ি আছে? বাঢ়ি আছে, পানী পুৰা বাঢ়ি বাঢ়ি আছে। এরম পানি বাড়ি থাকলে পারে আজির ভিতরে যদি পানি বাড়ে ঘর বাড়ি সব চলে যাবো একবারে। কিমান মানুষ আছে আপনার ইয়াতে? এতে মানুষ কমসে কম 5000 প্রতি মানুষ আছে। কিন্তু সরকার ফল পর কোন আইছিল নাই খবর লব? খবর লব একজন আইছিল, কালি আইছিল, আহিয়ানা চলে গেছে হরিয়ানা। আপনারা এটা কোড আছে? এটা এটা আমি উপরতি আছো। পানি বহুত হইছে, ঘর বাড়ি সব একবার পানির তলে ডুবে গেছে। আমার কোনো খাওয়া খাদ্য নাই, বালবাচ্চার বালবাচ্চা খুব অনহারা আছে আর থাকার জায়গা নাই আমার অথাই বান্ধের উপরে কোনো রকম করে আর কি ঝাপড়ি ঝুপড়ি বান্ধে আসি। কিমান মানুষ আছে ইয়াতে? বহুত আছে, কমসে কম 500-600 হব। হ্যাঁ, 1000 উপর হব। সরকার পারা কিবা সাহায্য দিছে না? কোনো সাহায্য নাই। গোৱালপাৰা চহৰৰ মাছমজিয়াৰ পৰা দেখুৱাইছো। মই পুনৰ কৈছো, গোৱালপাৰাত দেখা গৈছে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে যে বানপানী। বানপানীৰ ফলত ইতিমধ্যে দেখা গৈছে গোৱালপাৰাৰ বিভিন্ন অঞ্চলত ইতিমধ্যে যি বানৰ এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰু তেওঁলোকে যি বানপীড়িত লোকসকলে ইতিমধ্যে তেওঁলোকে উশ স্থান বিচাৰি পেলাই বহুত লোক ইতিমধ্যে যি মথাউৰিত ইতিমধ্যে বাস কৰিব লগা হৈছে। আৰু তেওঁলোকৰ যি অভিযোগ, বানাক্ৰান্তৰ অভিযোগ চৰকাৰৰ ফালৰ পৰা বা জিলা প্ৰশাসনৰ ফালৰ পৰা তেওঁলোকক যেনেকুৱা ধৰণৰ সাহাৰ্য বিতৰণ কৰিব লাগিছিল কিন্তু কোনো ধৰণৰ বিতৰণ নকৰা বুলি অভিযোগ উত্থাপন কৰিছে।